আপোনালোকৰ মৰম আৰু আশীৰ্বাদত আমাৰ চেনেলটোৱে 1 লাখ ছাবস্ক্ৰাইবাৰ্ছ অতিক্ৰম কৰিবলৈ সক্ষম হৈছে আৰু আজি আমি সিলভাৰ বাটনটো ৰিচিভ কৰিছোঁ। এইটো আপোনালোকক আনবক্সিং কৰি পেলাই দেখুৱাম কি কি আছে ইয়াতে। প্ৰথমতে এইটো খুলি লৈছোঁ, ইয়াতে কি কি আছে। প্ৰথম এখন কাৰ্ড দিছে, ৰিকগনাইজ ইউৰ টিম, তেনেকুৱাকৈ ৰিকগনাইজ ইউৰ টিম এখন কাৰ্ড আছে। নেক্সট আৰু এখন কাৰ্ড আছে, ইয়াতো কংগ্ৰেচুলেশ্যন দিয়া আছে, কংগ্ৰেচুলেশ্যন অন ইউৰ ছাবস্ক্ৰাইবাৰ্ছ। নেক্সট ইউটিউবৰ চিইঅ'ৰ তৰফৰ পৰা এখন চাৰ্টিফিকেট প্ৰভাইড কৰিছে। ইয়াতে ডু ইউ ৰিমেম্বাৰ ইউৰ ফাৰ্ষ্ট ছাবস্ক্ৰাইবাৰ, 100 ছাবস্ক্ৰাইবাৰ, 1000 ছাবস্ক্ৰাইবাৰ্ছ, তেনেকুৱাকৈ আমাৰ 1 লাখ ছাবস্ক্ৰাইবাৰ্ছ কমপ্লিট হৈছে আৰু ইয়াতে চিইঅ' চাইন কৰি পেলাই এখন চাৰ্টিফিকেট প্ৰভাইড কৰিছে। নেক্সট হ'ল আমাৰ এইটো যিটো চিলভাৰ প্লে বাটন বুলি কোৱা হয়, এইটো আপোনালোকক দেখুৱাম কেনেকুৱা হয়। ইয়াতে আমাৰ চেনেলৰ নামটো লিখা আছে, এনি নলেজ প্ৰেজেণ্টেড টু এনি নলেজ ফৰ পাছিং 1 লাখ ছাবস্ক্ৰাইবাৰ্ছ ইউটিউব, তেনেকুৱাকৈ এই গ্লাছ আছে আৰু ইয়াতে ইউটিউবৰ চিম্বলটো আছে, গোটেইখিনি ফ'কাছ আহে ইয়াতে। আৰু বেক চাইডত হেংগিং কৰাৰ কাৰণে দুটা পোৰ্ট আছে, ইয়াত চাৰ্জ কৰিব পাৰে আৰু ব্লেক কভাৰ আছে, চাইডটো মেটেল বডি হয়। এইখিনি আছিলে। এইদৰে আগলৈকৈ ছাপোৰ্ট কৰি যাব যাতে আমি 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ্ছ অতিক্ৰম কৰিবলৈ সক্ষম হওঁ। ধন্যবাদ থাকিল সকলোকে।